ফ্ৰেণ্ডছ শক্তিশালী উৰ্জা বহন কৰাৰ প্ৰচণ্ড সমোহীনী বসীকৰণ ক্ৰিয়া এইমৰে আপোনাৰ যোন প্ৰকাৰ প্ৰেম সম্পৰ্কক সফল ৰূপ দে পাৰিব নূত ভাৱে প্ৰেম সম্পৰ্ক হও কি ভাঙি যায় প্ৰেম সম্পৰ্ক হ'ল স্বামীস্ত্ৰী মানে যদি ছাড়পত্ৰ ঘটি থাকে ইমাৰে অত্যন্ত সুন্দৰভাৱে সমাধিত হ'ব এইভৰি যদি কোন স্থানৰ আপোনাৰ ধা খাই তাৰপিছত আপোনাৰ পুৰাত ধা দে প্ৰেম সম্পৰ্কটি ଆପଣ ପାଖକୁ ଫେରିଆସିଥାଏ ଏହାର ବ୍ୟବହାରିକ ସରଳତା ଦୃଷ୍ଟିରୁ ଏତେ ସହଜ ଏହାକୁ ଯେକୌଣସି ଗୋଟିଏ ଛୋଟ ପିଲା ମଧ୍ୟ ଏହି କ୍ରିଏଟିଭ୍ କରିପାରିବ ଏହାର ସମ୍ପୂର୍ଣ୍ଣ ଜ୍ଞାନ ନେବା ପାଇଁ ଆପଣଙ୍କୁ ଭିଡ଼ିଓଟିକୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ ଏବଂ ଏହି ଭିଡ଼ିଓ ସହ ସମ୍ପୃକ୍ତ ଏକ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଉପଦେଶ ମୁଁ ଏହି ଭିଡ଼ିଓ ମଧ୍ୟରେ କେଉଁଠି ନା କେଉଁଠି ତାକୁ ପ୍ରଦାନ କରିବି ଯାହାକୁ କି ଆପଣମାନଙ୍କର ଶୁଣିବା ନିତ୍ୟାନ୍ତ ଆବଶ୍ୟକ ସେହି ଉପଦେଶଟିକୁ ଶୁଣିଲେ ଏହି ଭିଡ଼ିଓ ଭିତରେ ଯେଉଁ ସଫଳତା ଲୁଚିକି ରହିଛି সি আপোনালোকে প্ৰাফ্ হৈ পাৰিব ভিডিঅ'টো সবুৰে স্কিপ কৰি দেখুওৱা নিশ্চিতভাৱে সেই গুৰুত্বপূৰ্ণ উপদেশটো মিছ কৰিব যা ফলৰে কি সফলতা মিলা সেই অত্যন্ত কঠিন হৈ পাৰিব আৰু তাৰপিছত ভিডিঅ'টো আৰম্ভটো শেষ পৰ্যন্ত গোটেই চেকেণ্ড পাইকি স্কিপ নকৰ কৰি ভগ্ন নকৰকিৰি দেখিচালু নিশ্চিতভাৱে আপোনাৰ এতিয়া হণ্ড্ৰেড পাৰচেণ্ট সফল হৈ পাৰিব তাৰপিছত ইয়াৰ সমস্ত নিয়ম কয় পূৰ্ব এইতন দৰ্শক মানুহ অনুৰোধ যোগান আজি প্ৰথমবাৰ কৰি চানেল প্ৰৱেশ কৰি লাল কলৰৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিকেশ্যন উপৰি ক্লিক কৰি চেনেলটো সবসক্ৰাইব কৰোঁ তেবে ফ্ৰেণ্ডছ আপুনি এই ক্ৰিয়া সূৰ্যস্তপে পৰৱৰ্তী সূৰ্যোদয়ৰ মধ্য এই ক্ৰিয়াৰে আৱশ্যক হ'ব সিন্দুৰ কিছু জড়াতল যি জোৰাল আপোনালোকৰ ঠাকুৰ পাখেৰে দীপ প্ৰদান কৰা যায় সেই জৰা তেল আপোনাৰ এয়া ব্যৱহাৰ কৰবে সিন্দুৰ আপোনাৰ সদ্য সিন্দুৰ হৈ থকা দৰকাৰ যাকি পূজা সামগ্ৰী দোকানে মিলিব পূজা স্থানৰ ব্যৱহৃত সিন্দুৰক এটা আপোনাৰ আনিব নাহি এই দুইটি সামগ্ৰীৰে এই ক্ৰিয়েটিভ কৰি কপডা আৱশ্যক হ'ব নতুন ভাৱে আপোনাৰ কিছু কপডা পূজা সামগ্ৰী দোকানৰ আনিব এইভাৱ ভাৱে আপোনাৰ এতিয়া প্ৰথমে সংগ্ৰহ কৰি সূৰ্যাস্তে ৰাত্ৰ কালত আপোনাৰ যেতিয়া শয়ন কৰিব যাওঁ ସେତେବେଳେ ଆପଣଙ୍କର ବେଡ଼୍ ଉପରେ ବସନ୍ତୁ ଏହି ସିନ୍ଦୁର ଏବଂ ଜଳାତଲକୁ ମିଶ୍ରଣ କରିକିରି ଏକ କାଳି ହିସାବରେ ପ୍ରସ୍ତୁତ କରି ନିଅନ୍ତୁ ଏହି କାଳିରେ ଆପଣଙ୍କର ହାତର ଅଙ୍ଗୁଳି ସାହାଯ୍ୟରେ ଏଇ ତିନି ଗୋଟିଏ ସଂଖ୍ୟାକୁ ଆପଣଙ୍କର ଲେଖିବାର ଅଛି କେଉଁଠି କେଉଁଠି ଲେଖିବେ ଧ୍ୟାନ ଦେଇକି ଶୁଣନ୍ତୁ ପୁରୁଷମାନେ କେଉଁଠି ଲେଖିବେ ନାରୀମାନେ କେଉଁଠି ଲେଖିବେ ମୁଁ ତାକୁ ଏଠି ବିଶେଷ ଭାବରେ ବର୍ଣ୍ଣନା କରୁଛି ଏଇ ଯେଉଁ ସଂଖ୍ୟାଟିକୁ ଆପଣ ଲେଖିବେ ଏ ସଂଖ୍ୟା ହେଉଛି ଆପଣଙ୍କର ତିନି ଆପଣ ତିନି ଗୋଟିଏ ତିନିକୁ আপনার তিন স্থানের লিখবার অথম স্থান হচ্ছে আপনার যদি পুরুষ দক্ষিণ হস্ত পাপুলি তিন গোটি তিন লিখবে দক্ষিণ পাদর তে তিন গোটি তিন লিখবে আউ তৃতীয় স্থান রয়েছে নাভি তলুকু এবং মূলাধার চক্রর উপরক অর্থাৎ তি পেটে আপনার তিন গোটি তিন লিখবে হাত অঙ্গুলি এখানে আপনার ব্যবহার করি আপনার যেত দক্ষিণ হস্ত পাপুলি লেখবে আপনার বামহস্ত আঙ্গুঠি লেখবে যেত নাভি তলুকু লিখবে তেতিয়া আপোনাৰ দক্ষিণ হস্ত ব্যৱহাৰ কৰোঁ দক্ষিণ পাদ যে আপোনাৰ লেখিব সেইবাবে আপোনাৰ দক্ষিণ হস্ত ব্যৱহাৰ কৰি লেখিব কেৱল হাত পাপুলে আপোনাৰ লেখিলা বেলেগ বাম হস্তৰৰ অংগী সহায়ত আপোনাৰ ইয়াক লেখিব আৰু যদি নাৰী হৈ থাকে তাৰপিছত আপোনালোকৰ বাম হাত পাল তিনি গোটেই তিনি লেখিব বাম পাদ তলিপাৰে তিনি গোটেই তিনি লেখিব তলি পেটেৰে তিনি গোটেই তিনি লিখিব এইভাৱ ভাৱে লেখিচাৰিলা নমস্কাৰ মুদ্ৰাৰে কিছু সময় বসন্তু নমস্কাৰ মুদ্ৰাৰে বস্তি আপোনালোকৰ ক্লিম শব্দটি পদৰ মিনিট পাই মানস উচ্চাৰণ কৰক আপোনৰ ওঠ খোল নথিব মাত্ৰ অন্তৰ মনৰে আপোনাৰ ক্লিং ক্লিম ক্লিম এইভাৱ মানস জপ কৰ আপোনাৰ যা বসত কৰিব নাৰী হুন্তু বা পুৰুষ হুন্তু তুমি একাগ্ৰতাৰ চহ চিন্তা কৰবে মানসিকভাৱে আয়ান কৰে যে তুমি মোৰ বস্যতা স্বীকাৰ কৰিছ তুমি মোৰ পাখু চালি আছ এইভাৱ আপোনাৰ মানসিক গোটেই বাৰ্তা প্ৰেৰণ কৰোঁ তাৰ ভিতৰত তুমি গভীৰ ভাৱে চিন্তা কৰি ৰূপক দৰ্শন কৰোঁ এইভাৱ ভাৱেৰে পোন্ধৰ মিনিট আপোনাৰ নমস্কাৰ মুদ্ৰাৰে ৰোহু এৰৱৰ্তী পদৰ মিনিট এই নমস্কাৰ মুদ্ৰা টি ঠিক ওলটাই দিয়ন্তু যাৰ কি নমস্কাৰ মুদ্ৰাৰ অগ্ৰভাগ আপোনাৰ নাভিকেন্দ্ৰ উপিব আপোনাৰ ড্ৰিং শব্দটি মানস উচ্চাৰণ কৰোঁ তৎসহ সম্পৃক্ত ব্যক্তিৰ চেহেৰা কু ধ্যান কৰোঁ আপোনালোকৰ এইভাৱ দুই গোটেই শব্দ নমস্কাৰ মুদ্ৰাৰে ক্লিম শব্দটি পোন্ধৰ মিনিট জপ কৰিব নমস্কাৰ মুদ্ৰা টি ওলটেই কৰি ধ্ৰিম শব্দটি পোন্ধৰ মিনিট উচ্চাৰণ কৰ উচ্চাৰণ এই তিৰিছ মিনিট আপোনাৰ সেই ব্যক্তিক গভীৰ ভাৱে ধ্যান কৰে তাক মানসিক জাগৰণ প্ৰেৰণ কৰোঁ তাৰপিছত মনে ৰখিবাৰ কথা হ'ল আপোনাৰ এই ক্ৰিয়াটি পৰে আপোনাৰ ভূমিস্পৰ্শ কৰো ସେ ବେଡ଼୍ ଉପରେ ଶୋଇବେ ଅତବେ ଏହାକୁ ଆପଣ ରାତ୍ରରେ ଶୟନ କରିବା ପାଇଁ ଯାଉଛନ୍ତି ସେହି ସମୟରେ ଆପଣଙ୍କ ଏହି କ୍ରିୟାଟିଭ୍ କରନ୍ତୁ ସବୁଠାରୁ ଭଲ ହେବ ଏହି ଲେଖାକୁ ଶରୀରର ଏହି ସ୍ଥାନରେ ରହିବାକୁ ଦିଅନ୍ତୁ ଏବଂ ଯେତେବେଳେ ଆପଣଙ୍କର ସକାଳ ବେଳା ଶଯ୍ୟା ତ୍ୟାଗ କରୁଛନ୍ତି ସେତେବେଳେ ପାଖରେ ଯେଉଁ କପଡ଼ାଟି ଆପଣ ରଖିଥିଲେ ସେ କପଡ଼ାରେ ଏହି ଯେଉଁ ଲେଖା ସବୁ ଅଛି ସେ ଲେଖାଗୁଡ଼ିକୁ ସବୁ ଭଲ ଭାବେ ପୋଛି ନିଅନ୍ତୁ ଏବଂ ଏହି କପଡ଼ାଟିକୁ ନେଇକିରି କୌଣସି ଏକ ନିବୃତ୍ତ ସ୍ଥାନରେ কৌশে ভারী বস্তু তলে দবাই রাখত তে আপন মান এই ক্রিয়াটি অবিবাহিত অবিহিত অতন প্রেম সম্পর্ক গঠনপাহ সে রবিবার শনিবার এবং মঙ্গলবার এই তিন গোটি বারে করবে যে বহ করে স্বামী স্ত্রী মানুষের ভালো কিংবা ছাড়পত্র ঘটিছি সে গুরুবার এবং শুক্রবার করিবে ভালকে মনে অবিবাহিত মানে শনিবার রববার মঙ্গলবার করিবে ক্রিয়াটিকু এবং বিবাহিত মানে বা স্বামী স্ত্রী অলগা মানে সে গুরুবার এবং শুক্রবার এই ক্রিয়াটি সহ যে গুরুত্বপূর্ণ উপদেশটি মু ভিডিওর প্রারম্ভের আপনার সূচাইি এহা। যে এর প্রচণ্ডতা দৃষ্টি এখন কদাপি মজাক হিসাবে নেবে নাই কিংবা পরীক্ষা উদ্দেশ্যে নেবে নাই কাম করছি কি এহা পরীক্ষিত হেলা পরে এবং সৰ্ব সুফলতা মিলা যে ভিডিঅ' হিচাপে প্ৰস্তুত কৰাহে ইা কৰাৰ কোনো প্ৰয়োজন নাই ইয়াৰ শক্তি এচণ্ড আকৌ যেতিবলে কোনো ব্যক্তি উপৰ প্ৰয়োগ কৰা যায় সি এজন্ম ক' সাত জন্ম পৰ্যন্ত সি আপোনাক ছাডে নাই তবেবে আপোনালোকে নিত্যন্ত আৱশ্যক এই ক্ৰিয়াটো প্ৰয়োগ কৰি প্ৰয়োগ কৰি দৰে সেই অণলেউটা হৈ ৰ তাৰ জীৱন কটিবা হি যে আপোন এই ক্ৰিয়াটি বিনা কাৰণে কাপুৰ প্ৰয়োগ কৰি দিয়ে সি আপোনাক কস্মিনি কাছিকি যাব নেকি যদি আপোনাৰ সৈতে ইচ্ছা নথাই মজা কি গোটেই পৰীক্ষা উদ্দেশ্যে কৰিা জীৱন ভোগ কৰিব পাৰিব তই আপোনাৰ সেই স্থানে এই ক্ৰিয়াটো প্ৰয়োগ কৰোঁ যেতি পাখেৰে আপোনৰ সাৰা জীৱন ৰহিব ইা থসাৰিক জীৱন অতিবাহিত কৰিব সেইবুলি তীব্ৰ ভাৱে আপোনাৰ বিবাহ কৰিবলৈ চুথে মাত্ৰ কৌশি বাবদ তাক বাহি পাৰ নথিব এইভাৱ ক্ষেত্ৰত প্ৰয়োগ কৰোঁ এয়া যাটা কোৱা হ'ল সাত জন্ম পৰ্যন্ত এই ক্ৰিয়াটি কোনো ব্যক্তি উপাৰ বস্যতাৰ প্ৰভাৱ ওলাই নাই যদি এই জন্মৰে আপোনাৰ এই অন্তিম জন্ম হৈ থাকে আপোনালোকৰ এইটো মুখ্য হৈ থাকে পৰৱৰ্তী ছ জন্ম পৰ্যন্ত যদি আপোনালোকৰ আনৰ্জন্ম নহ'ল তেবে আপোনাৰ যা প্ৰয়োগ কলে সেইবৰ্তী ছাহ পাৰে নাই সেইভাৱে অবিবাহিত অৱস্থাৰে তাৰ জীৱনটি কটি থাকে এয়া ধ্ৰুৱসত্য ঠিক ওলটা ভাৱে মদ কোন নাৰী এয়া কৰিছে কোনো পুৰুষক প্ৰাপ্ত কৰিব যদি কোন নাৰীৰ মধ্য মোখ ঘটু এ জন্মৰে তাৰ আম হৈ পাৰি এই যুৰুষটি ৰ ক্ৰিয়াটি সেই প্ৰয়োগ কলা সেই পুৰুষৰ যেতিগুড়িয়ে জন্ম ঘটি যাব সেই জন্ম মানকৰে সি অবিবাহিত অৱস্থাৰে জীৱন কাটিব অতব্যক্তিশালী ক্ৰিয়াৎক দৃষ্টিৰু যেতিবলে দুইজনে পৰস্পৰক বসিকণ ক্ৰিয়াৰে আৱদ্ধ কৰো বুজি বিচাৰি কৰি প্ৰয়োগ কৰিব উচিত যা দ্বাৰা কি পৰৱৰ্তী ক্ষেত্ৰৰে কোনো মনস্ত বিষয়বস্তু ৰ ମୁଁ ଆଶା ରଖେ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ଏହି ଭିଡ଼ିଓର ସମସ୍ତ ବାର୍ତ୍ତାକୁ ସଠିକ୍ ରୂପେ ହୃଦୟଗମ କରିଛନ୍ତି ଯଦି ସଠିକ୍ ରୂପେ ବୁଝିପାରୁଛନ୍ତି ତେବେ ହୃଦୟରୁ ନିଶ୍ଚିତ ଭାବେ ଗୋଟିଏ ଲାଇକ୍ କରନ୍ତୁ ଏବଂ ଏହାକୁ ସେହି ଜରୁରତ ଲୋକଙ୍କ ପାଖକୁ ସେୟାର କରନ୍ତୁ ଯେଉଁମାନେ ଏହିଭଳି କ୍ରିୟା ଚାହାନ୍ତି ଏବଂ ସହଜରେ କିଛି କରିକିରି ତାଙ୍କର ଜୀବନରେ ଅନେକ ରଙ୍ଗ ଭରିବା ପାଇଁ ଚାହାନ୍ତି ଭିଡ଼ିଓର ଏହି କ୍ଷୁଦ୍ର ପରିସର ମଧ୍ୟରୁ ମୋତେ ଏଇଟା ଯେ ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବ ପରବର୍ତ୍ତୀ ଆଉ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳଙ୍କ କୃପାରୁ ଭଲରେ ଥାଆନ୍ତୁ ରହୁଛି